বিগত কেইবাদিন ধৰি নেৰানেপেৰা বৰষুণৰ ফলত ভূমিস্খলন প্ৰৱণতা অধিক হৈ পৰিছিলে আৰু কি মহানগৰীৰ কেইবাটা স্থানত ভূমিস্খলনৰ সমান্তৰালকৈ মই উপস্থিত থকা মহানগৰীৰ কাহিলিপাৰা জিলাৰ পথতো ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। মই যি স্থানত উপস্থিত আছো এয়া হৈছে মহানগৰীৰ চিলাৰায় পথ আৰু ইয়াতে সতীৰ্থ দৃশ্য দেখুৱাব জুম কৰি যিকোনো মুহূৰ্তত এটা কুঁৱা দেখুৱাইছে আৰু এখন গাৰ্ড ৱাল দেখুৱাইছে। পঢ়ি অতি বিপদজনক অৱস্থাত আছে এই মুহূৰ্তত যি দৃশ্য দেখুৱাই আছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ জৰিয়তে দেখিব। আৰু নিশাৰ ভাগত যি মুখলধাৰ বৰষুণ আহিছিলে নিশা 2 বজাত খহি আহিছিলে আৰু খহি আহি ওচৰতে থকা এটা বাসগৃহ ইতিমধ্যে চন্দন গগৈৰ বাসগৃহ সম্পূৰ্ণৰূপে বিধ্বস্ত হৈছে। আৰু সমান্তৰালভাৱে অঞ্জলি সিনহা নামৰ এগৰাকী মহিলাৰ ওপৰত তেখেতসকলে অভিযোগ আনিছে যে অঞ্জলি সিনহাই বিগত কেইমাহমানৰ পৰা মাটি কাটি আছিলে, বাৰম্বাৰ স্থানীয় লোকে তেখেতক মানা কৰিছিলে বা তেখেতক বাধা দিছিলে যে সেই ভূমি নাকাটিবৰ বাবে। আৰু এই ভূমি কটাৰ বাবে বিগত 3 দিন ধৰি নেবেৰানেপেৰা বৰষুণৰ বাবে এনে ঘটনা সংঘটিত হৈছে। পোনপটীয়াকৈ দেখুৱাইছে সতীৰ্থই মোৰ দৃশ্যসমূহ যে এই যিটো কুঁৱা আছে জুম কৰি দেখুৱাব এই অনুৰোধ জনাইছোঁ। এই কুঁৱাটো যিকোনো মুহূৰ্তত খহি উৰিব পাৰে, অতি বিপদজনক হৈ আছে। ইয়াতে প্ৰশাসনৰ লোকসকল আহি উপস্থিত হৈছে, সমান্তৰালভাৱে ভগদত্তপুৰ আৰক্ষীৰ লোক আহি উপস্থিত হৈছে। আৰু ইয়াতে যি দুগৰাকী স্বত্বাধিকাৰী, এফালে আছে চন্দন গগৈ আৰু আনফালে আছে অঞ্জলি সিনহা। অঞ্জলি সিনহাই তেখেতক বাৰম্বাৰ বাধা দিছিলে যে এই ভূমিখিনি নাকাটিবৰ বাবে তেখেতক বাৰম্বাৰ কোৱাইছিলে, কিন্তু তেখেতে মাটিখিনি কাটি দিয়াৰ বাবে এনেদৰে গাৰ্ডৱালখন খহি পৰিছে আৰু যিখিনি অংশ খহি পৰিব বাকী আছে সেইখিনি কিন্তু এই স্থানত খহি পৰিব। আৰু ইয়াৰে যিগৰাকী স্বত্বাধিকাৰী চন্দন গগৈ আছে তেখেতৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম নিশা কেতিয়া কেনেদৰে গোটেই ঘটনাখিনি সংঘটিত হৈছিলে। ইয়াতে যিহেতু আৰক্ষী প্ৰশাসনৰ লোক দেখিছোঁ, সমান্তৰালভাৱে দিছপুৰ ৰাজচক্ৰ বিষয়াসকলৰ লোক উপস্থিত আহিছিলে, এটা ডাঙৰ শিলৰ টুকুৰা দেখুৱাইছে সতীৰ্থ। এইখিনি দেৱাল, এই দেৱালখন কিন্তু খহি আহি পৰিছিলে। সতীৰ্থ কিছু দৃশ্য দেখুৱাব, এই যি দেৱালখন দেখিছে এই দেৱালখন খহি আহি পৰিছিলে আৰু এই দেৱালখন সৌভাগ্যক্ৰমে বহু লোক ৰক্ষা পৰিছে, কাৰণ এই বাসগৃহটোতে লোক আছিলে নিশা। কিন্তু এইখন যদি খহি আহি বাসগৃহৰ ওপৰত পৰিলেহেঁতেন তেতিয়াহ'লে বহু লোকে ইয়াতে ঢুকাব লগা বা মৃত্যুমুখত পৰিলেহেঁতেন। দাদা, গোটেই ঘটনাটো কি হৈছিলে কওকচোন। ঘটনাটো একচুৱেলি ৰাতি 2টামান বজাত যেতিয়া বৰষুণ আহিলে, তাই ইয়াতে মানে কিনাৰত 3জনমান ল'ৰা থাকে, তেওঁলোকে ফোন কৰিলে যে দাদা ঘদুমকৈ হ'ল। তেওঁলোকে হঠাৎ মানে ভয় খাই উঠিলে যে কি হ'ল। তাৰপৰা ওলাই পেলাই চাই বোলে দেখা পাই এই ৱালখন খহি আহি পেলাইতো আমাৰ ৱালখনত মানে মোৰ খুন্দা মাৰি দিছে। তাৰপৰা হোৱাৰ লগে লগে তেওঁলোকে মোক বোলে ফোন মাৰিলে, মই ক'লোঁ ঠিক আছে এটা কাম কৰা, কিনাৰৰ ৰুমটো খালী আছে তোমালোকে এই কিনাৰ ৰুমটোলৈ গুচি আহা, সেইটো ৰুমটো খালী কৰি দিয়া আৰু ইটো বাকীখিনি খহি আহিব পাৰে, সেই তেনেকুৱা আৰু। তাৰপৰা এতিয়া মই ৰাতিটো আহিব নোৱাৰিলে, বৰষুণো দি আছিলে, তাৰপৰা আহি ৰাতিপুৱা আহি দেখা পাওঁ এই অৱস্থা আৰু এতিয়া। আৰু যি দেখিছে এইটো কি কাৰণে হৈছে মানে কিনাৰৰ মোৰ কিনাৰৰ যিটো প্লটটো সেই প্লটটোৰ মানুহগৰাকীয়ে ধৰি লওক আপোনাৰ মাটিখিনি খান্দি থকাৰ কাৰণে হৈছে বুলি আমি অনুমান কৰোঁ আৰু। কাৰণ তেওঁলোকে ওপৰৰ যিঘৰৰ পৰা যিঘৰৰ ৱালখন খহি আহিছে তেওঁলোকে বাৰম্বাৰ মানা কৰি আছিলে যে নাখান্দিব নাখান্দিব, ৰাইজৰ লগতো কিবা এনেকুৱা বাক বিতণ্ডা হৈছে বুলি শুনিছোঁ। কাৰণ মই একচুৱেলি ইয়াত নাথাকোঁ, তাৰমানে মই তেখেতৰ নাম অঞ্জলি সিনহা বোলে, মোৰ নাম চন্দন গগৈ। মানা মানে ধৰি লওক এই মই কৈছিলোঁ এবাৰ মানে, আৰু মই একচুৱেলি মাটিখিনি লোৱা বেছিদিন হোৱা নাই, মই নতুনকৈহে লৈছোঁ, বিশেষ মোৰ ইমান হেৰিও নহয়। কিন্তু বাকী যিখিনি আছে তেওঁলোকে আৰু ওপৰৰ যিঘৰৰ মানুহ যাৰ ঘৰৰ ৱাল খহিছে তেওঁলোকে বাৰবাৰ কৈ আছিলে তেনেকুৱা কথা আছিলে স্বত্বাধিকাৰীৰ মন্তব্য। সতীৰ্থই কিছু আগুৱাই আহিব আৰু দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাম যে এইফালৰ যিটো ঘৰ আছে এই এখন দেৱালে এইটো ঘৰ দেখুৱাইছে সতীৰ্থই, এই ঘৰটো কিন্তু যিকোনো মুহূৰ্তত খহি আহিব পাৰে। সতীৰ্থই জুম কৰি দেখুৱাবলৈ মই অনুৰোধ জনাইছোঁ, এই মুহূৰ্তত দেখুৱাইছোঁ যে এই ঘৰটো কিন্তু যিকোনো মুহূৰ্তত খহি আহিব, কাৰণ সেইফালৰ দেৱালৰ পৰা মাটিখিনি কাটি দিয়াৰ বাবে এই ধৰণৰ ঘটনা সংঘটিত হৈছিলে। এই যদি ঘটে ঘটনাটো বুজাবলৈ যাওঁ, সতীৰ্থই এবাৰ দৃশ্যখিনি ঘূৰাই দেখুৱাব, তেতিয়া অনুমান কৰিব এই যিটো কেমেৰাৰ সোঁফালে আছে সোঁফালৰ বাসগৃহটো হৈছে অঞ্জলি সিনহাৰ, তেখেতে মাটিখিনি কটাৰ বাবে এনেধৰণৰ ভূমিস্খলন সংঘটিত হৈছে। কিন্তু তেখেতৰ ঘৰ খহি নাই, এই কাষৰ থকা যিটো বাসগৃহ আছিলে সেই ঘৰটোৰ পৰা দেৱালৰ সৈতে কুঁৱাৰ কিছু অংশ খহি আহিছে আৰু এতিয়া অতি বিপদজনক হৈ আছে। যিকোনো মুহূৰ্ততে দেৱালৰ সৈতে বাকী থকা অংশ হয়তো খহি পৰিব পাৰে। আৰু এনেদৰে নিশাৰ ভাগত এক প্ৰকাৰ ইয়াতে যিসকল আৱাসী আছিলে সেইসকলে ৰক্ষা পৰিছে, কাৰণ তেখেতসকলক এক প্ৰকাৰ ক'ব পাৰি যে ৰাখে হৰে মাৰে কোনে, ভগৱানে হয়তো তেখেতসকলক ছাট দিলে যাৰ বাবে তেখেতসকলে এনেদৰে বাচি গ'ল। নহ'লে যদি এই ঘৰটোৰ ওপৰত পৰিলেহেঁতেন তেতিয়াহ'লে এই বাসগৃহটোত থকা যিসকল লোক আছিলে ভাড়াতীয়া আছিলে সেইসকলে কিন্তু নিশ্চিত বিপদৰ পৰা যে ৰক্ষা পৰিছে সেয়া কিন্তু স্পষ্ট হৈ পৰিছে। এইখিনিতে উল্লেখ কৰিব লাগিব যে বিগত 3 দিন পূৰ্বৰ পৰা যি মুখলধাৰ বৰষুণ আহি আছে, বৰষুণ অহাৰ ফলত গুৱাহাটী মহানগৰীৰ প্ৰত্যেকখন যি পাহাৰ আছে যিহেতু পাহাৰবিলাক এতিয়া জনাঞ্চললৈকে ৰূপান্তৰিত হৈছে, সেয়েহে এইসমূহ স্থানত এতিয়া ভূমিস্খলন প্ৰৱণতা এলেকা হিচাপে চিহ্নিত হৈছে। আৰু ভূমিস্খলন হোৱাৰ পিছত যে কোনো লোক যে এতিয়ালৈকে হতাহত হ'ব সেয়া কিন্তু নিশ্চিত হৈ পৰিছে, সেয়েহে সকলো সজাগ হ'বৰ হ'ল। আমাৰ ৱালৰ সংকেত দিয়া হৈছিলে,
আৰু কোৱাৰ কথা কোৱা হৈছিলে, বাৰম্বাৰ কোৱা হৈছিলে আগতে মাটি কটাৰ ফলত। আপোনালোকে চাই যাওক এইটো সমান প্লট আছে নাই, হৈছে নাই, সেই সমান প্লটটো যদি কাটি দিয়ে তেতিয়াহ'লেতো হ'ব। আমাৰ কালি এই ঘটনাটো কোৱা খোৱা ঘটনা কালি ৰাতিৰ হয়, 12:30 বাজিছে আৰু। কিন্তু ইয়াৰ মূল কাৰণ হৈছে মাটি খান্দাৰ ফলত হৈছে এইটো দেই। কাৰণ আগতে এইখিনিত ধুনীয়া মাটি আছিলে, পুৰা প্লেইন মাটি, একেবাৰে একো মানে প্ৰব্লেম নাই। কিন্তু ইয়াতে এজনী মানুহ অঞ্জলি সিনহা, অঞ্জু সিনহা বুলিও কয়, তেওঁ মাটিখিনি কিনিছিলে ইয়াতে 10,00,000 টকাত। এই প্লটটোৰ মাটিখিনি কিনাৰ ফলত কাটিব ল'লে, লাহে লাহে কাটি কাটি মাটিখিনি বেচে, আহে গাড়ী আহে মাটি। আমি তাৰ ফলত আমি কৈছোঁ, বহুতবাৰ কৈছোঁ যে তুমিলোকে এনেকৈ যে কৈছা, আপুনি যে এনেকৈ কাটি আছে, আমাৰ ৱালটো খহি যাব, কিন্তু কাৰো কথা নুশুনে দেই। সেইখিনি কথাকে এই তলৰ যোনখিনি বাসিন্দাৰ আছে, আমাৰ তলৰ বাসিন্দাৰ, যাৰ তাত আজি আমাৰ গাৰ্ড ৱালখন খহি পৰিছে, পূৰা খহি পৰিছে, সিহঁতেও কমপ্লেইন দিছিলে, এজাহাৰো কৰিছে, কিন্তু তাই কাৰো কথা নুশুনে, খান্দি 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 আজি এনেকুৱা কৰিছে। আজিতো আমি এনেকুৱা ভীষণ পৰিস্থিতি আছে, মানুহ মৃত্যুমুখত পৰাৰ নিচিনা ব্যৱহাৰ। আমাৰতো এতিয়া পোৱালিসহ এতিয়া আমি ক'ত যাম, কি কৰিম, সেনেকুৱা লাগিছে। কাৰণ কালিৰ পৰা আমাৰ খোৱা বোৱা নাই, আজি একো, লাহে লাহে খহি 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 আমাৰ ঘৰ পৰ্যন্ত পাই গৈছে। মাৰ নাম প্ৰতিভা দাস, মোৰ নাম জ্যোতিৰূপা দাস, আমি তিনিজনে হয়। ভয় বহুত, আমি খোৱা নাই, এতিয়ালৈ কোনো মানুহ মাতাও নাই, অহাও নাই, প্ৰশাসনৰ মানুহ এতিয়া নিজে নিজে আহিছে, আপোনালোকৰ ফালৰ পৰাই জনা হৈ গৈছে চাগে, আমি মাতা নাছিলোঁ, নিজে নিজে আহিছে।